বাহিৰত বিজুলী ঢেৰেকনিৰে বহুত ডাঙৰ বৰষুণ দি আছিল সময় তেতিয়া প্ৰায় আবেলি পাঁচমান বাজিছিল গৰম গৰম পকৰি খাই খাই মই মোবাইলটো চাই আছিলোঁ তেনেতে বেলটো বাজি উঠিল অলপ সময় মনে মনে মই দুৱাৰখনৰ ফালে চাই আছিলোঁ এইবাৰ দুৱাৰখনত টক টক শব্দ শুনিবলৈ পালোঁ মই চেফটি চেণ্ডাল লগাই দুৱাৰৰ ফাকেৰে জুমি চাওঁ দুৱাৰৰ মুখত এটা বহুত ধুনীয়া ডেকা ল'ৰা ৰৈ আছে বৰষুণত আধা তিতা তাৰ চুলিখিনিৰ আঙুলিৰে পানী আঁতৰ কৰিবৰ চেষ্টা কৰি কৰি ল'ৰাটোৰ বয়স সাতাইছ আঠাইছমান হ'ব মোৰ বহুত ভয় লাগিছিল কাৰণ মই ঘৰত অকলে আছিলোঁ সেইদিনা ঘৰত দাদা বৌহঁত কোনো নাছিল মোৰ মা দেউতা সৰুতেই ঢুকাইছে দাদাবৌয়ে মোৰ অভিভাৱক মোৰ বাবেই দাদাই বহুত সোনকালেই বিয়া কৰাইছে যাতে মই কষ্ট নাপাওঁ শাওণ মাহৰ শেষৰটো সোমবাৰ হোৱাৰ বাবে দুয়ো শিৱ মন্দিৰত গৈছে শৰাই ভাগ দিবৰ বাবে শাওণ মাহত মন্দিৰত এনেও বহুত মানুহ হয় মন্দিৰৰ পৰা দুয়ো পেহীৰ ঘৰলৈ যাব বুলি মোক কৈ গৈছিল আচলতে পেহীৰ ঘৰলৈ যোৱাটো বাহা নাহে মোৰ বাবে পেহীয়ে ল'ৰা এটা চাইছিল সেই বিষয়ে কথা পাতিবৰ বাবেহে বিশেষকৈ গৈছে মই দুৱাৰৰ ফাঁকেৰে জুমি থকা দেখি ল'ৰাটোৱে সুধিলে মালা বাইদেউ ঘৰত নাই নেকি তাৰ মুখত মোৰ বৌৰ নাম শুনি মই জানিব পাৰিলোঁ যে ই বৌৰ কোনোবা সম্বন্ধীয় মই লাহেকৈ দুৱাৰখন খুলি দি কলোঁ বৌহত মন্দিৰ গৈছে পাবহি আৰু অলপ পিছতে সি মিচিকীয়া হাঁহি এটা মাৰি ক'লে ইয়াতে ৰখায়েই থবা নেকি মালা বাইদেউ নথকাৰ বাবে বহিবলৈ নোকোৱা মই তাৰ কথাত অলপ লাজ পাইছিলোঁ হয়তো মই তাক এইদৰে ৰখায়েই কথা পাতি আছো বৰষুণত তিতি জুৰুলি জুপুৰি হৈ আহিছে গামোচা এখনো দিয়া নাই মই গামোচা এখন আনি তাৰ হাতত দি সুধিলোঁ বৌক কেনেকৈ চিনি পায় মই ঘৰত অকলেহে আছোঁ সেইবাবে মোৰ কথা শেষ কৰিবলৈ নিদি সি মোক ক'লে মালাবা মোৰ জেঠাই ছোৱালী বাৰ বিয়াত মই চাকৰিত নতুনকৈ জইন কৰিছিলোঁ সেইবাবে আহিব নোৱাৰিলোঁ এতিয়া এইখন চহৰত মোৰ কাম এটা থকাৰ বাবে ভাবিলোঁ মালাবাক মা দেখাৰ দি যাওঁ বৰষুণৰ বাবে মোৰ ট্ৰেইনখন মিছ হ'ল কাইলৈ দিনৰ আঠ বজাতহে মোৰ ট্ৰেইন আছে সি ক'লে মই হোটেল এখনলৈকে যাওঁ ৰাতি থাকিবৰ বাবে বা আহিলে ক'বা মই ৰাহুল আহিছিলোঁ সি নিৰাশ মনে যাবৰ বাবে খোজ ল'ব ধৰিলে মই ভাবিলোঁ বৌ জেঠায়েকৰ ল'ৰা বৌ আহি পাই যদি গম পায় সি বায়েকৰ ঘৰখন থাকোঁতে হোটেল ভাড়া কৰি আছে মোক বহুত বেয়া পাব সেইবাবে মই লাহেকৈ মাত লগালোঁ শুনক সি যেন মই মতালৈকেহে অপেক্ষা কৰি আছিল মই মতাৰ লগে লগে ক'লে কোৱা মই ক'লোঁ বৌহঁত পাবহিয়েই আপুনি ইয়াতেই থাকিব পাৰিব আহক ভিতৰলৈকে সোমাই মই তাক মোৰ দাদাৰ কুৰ্তা পাইজামা এযোৰ দি কলো সেই ৰুমটোলৈ গৈ সলাই লওক সি মোৰ কথা মতেই তিতা কাপোৰবোৰ সলাই দাদাৰ কাপোৰযোৰ পিন্ধি ৰুমটোৰ পৰা ওলাই আহিল মই চাহ দুকাপ লৈ তাৰ ওচৰলৈকে আহোঁ সঁচাকৈ ইমান ধুনীয়া ফিগাৰ চালে চকু আঁতৰ নোহোৱা চেহেৰা মই থৰ লাগি তালৈ চাই আছিলোঁ সি মোক হেল্ল' হেল্ল' বুলি দুবাৰমান মতাতহে মোৰ জ্ঞান ঘূৰি আহিছিল মই বৰ লাজ পাইছিলোঁ তাৰ ওচৰত এইদৰে ধৰা পৰি যাম বুলি মই ভবাই নাছিলোঁ মই তাৰ হাতত চাহৰ কাপটো দি ৰুমটোৰ পৰা ওলাই আহোঁ সি চাহৰ কাপটো হাতত লৈ মোৰ পিছে পিছে টিভি ৰুমলৈকে সোমাই আহি চোফাতে বহিছিলহি বাহিৰত ধাৰাসাৰ বৰষুণ দি আছিল মাজে মাজে বিজুলী ঢেৰেকনিৰ শব্দই পৰিৱেশটো আৰু নিৰ্জন কৰি তুলিছিল লাহে লাহে সন্ধিয়া নামি আহিছিল তেনেতে মোৰ মোবাইলটো বাজি উঠিল ইটো মূৰৰ পৰা দাদাই ক'লে মধু বহুত ডাঙৰ বৰষুণ দিয়া আছে আজি আমি যাব নোৱাৰিম তই আজি মালতীক তোৰ লগতেই থাকিবলৈ কবি কাইলৈ ৰাতিপুৱাই আমি গৈ ঘৰ পামগৈ দাদা বৌ নাহে বুলি কোৱাত মোৰ বুকুখন ধপথপাবলৈ ধৰিলে ইফালে অচিনাকি ল'ৰা এটাও আছে ঘৰত সময় তেতিয়া আঠ বাজিছিল সি মোবাইল চাই আছিল মই মালতীবাইক সুধিলোঁ কিটচেনত কিবা কৰি দিব লাগে নেকি তাই ক'লে নালাগে তুমি আলহীৰ লগতে কথা পাতা মই চোফাখনৰ কাপোৰবোৰ ধুনীয়াকৈ পাৰি ঠান ঠিক কৰি আছিলোঁ তেনেতে সি মোক সুধিলে মালাপাসত নাহে নেকি মই লাহেকৈ কলো বৰষুণ দি থকাৰ বাবে পেহীৰ ঘৰতে থাকিব আজি এইমাত্ৰ ফোন কৰিছিল সি মোৰ কথা শুনি তাৰ মোবাইলটো অফ কৰি মোৰ একেবাৰে কাষ চাপি আহি ক'বলৈ ধৰিলে তুমি কথা নাপাতাই নেকি মই ক'লো কিয় মই দেখোন কথা পাতিয়ে আছোঁ সি ক'লে মই দেখোন তোমাৰ নামটোৱেই নাজানো আৰু মোৰ বিষয়ে তোমাৰ সুধিবলগা একো নাই মধুস্মিতা মোৰ নাম সি মোৰ ইমান কাষচাপি আহিছিল যে মই সুধিম বুলি ভবা কথাটো মোৰ মুখৰ পৰা বাহিৰ হোৱা নাছিল সি মোৰ ইমানেই কাষচাপি আছিল যে মই তাৰ শৰীৰৰ গৰম তাপ অনুভৱ কৰিছিলোঁ মোৰ বুকুত এটা শিহৰণৰ সৃষ্টি হৈছিল কাৰণ মই প্ৰথমবাৰ ইমান ওচৰৰ পৰা পুৰুষৰ সান্নিধ্য লাভ কৰিছিলোঁ সি মোৰ কঁপি থকা ঔদ দুটাত আঙুলি বুলাই মৰমেৰে ক'লে মধুস্মিতা তুমি সঁচাই বহুত ধুনীয়া তোমাক যি বিয়া কৰাব তেওঁ বহুত ভাগ্যৱান হ'ব তাৰ মুখত এইবোৰ কথাই মোক তাৰ প্ৰতি আকৰ্ষিত কৰিছিল মোৰ ধমনিত তেজৰ চলাচল দূৰেৰে হ'বলৈ ধৰিছিল তেনেতে মালতীবাইয়ে মাত লগালে ভাত বাহুনে বাইদেউ মই তাইৰ মাতত উৎসৱ খাই উঠিছিলোঁ মোৰ হাতটোনো কেতিয়া সি তাৰ দুহাতেৰে ধৰি আছিল গমেই পোৱা নাছিলোঁ মই লৰালৰিকৈ নিজকে তাৰ পৰা আঁতৰাই সেই ৰুমটোৰ পৰা ওলাই আহোঁ আমি ৰাতি ভাত খাবৰ বাবে টেবুললৈ আহোঁ দুয়ো খাই থাকোঁতে আমি একো কথা পতা নাছিলোঁ মাথো কেতিয়াবা সি মোলৈ চাইছিল আৰু কেতিয়াবা মই তালৈ চাইছিলোঁ কেইবাবাৰো ইটোৱে সিটোৰ চকুৱে চকুৱৈ পৰিছিলোঁ মই ভাবি আছিলোঁ ইমান কম সময়তে ৰাহুল কেনেকৈ ইমান আপোন হৈ পৰিছে দাদাবোৰহঁতে মোৰ বাবে ইমান ল'ৰা বিচাৰি ফুৰিছে বৌ এবাৰো ৰাহুলৰ কথা এবাৰো কিয় কোৱা নাছিল কাইলৈ বৌহত আহিলে মই নিজেই লাজমান কাটি কৰি বওক মই নিজেই ৰাহুলৰ কথা ক'ম যে মোৰ বাবে আৰু ল'ৰা বিচাৰি থাকিব নালাগে ৰাহুলৰ লগতেই মোৰ বিয়া ঠিক কৰক এইদৰেই আমাৰ ৰাতিৰ আহাৰ খোৱা হৈ গৈছিল তেতিয়া সময় প্ৰায় এঘাৰ বাজিবৰ হৈছিল মালতী কাম বন কৰি সামৰি তাইৰ ৰুমত শুই পৰিছিল মই ৰাহুলৰ বাবে বিচনা ঠিক কৰি দি আহি তাক ক'লোঁ আহক মহাৰাজ আপোনাৰ বাবে বিচনা ৰেডি কৰা হৈ গৈছে সি বহুত ধেমেলীয়া স্বভাৱৰ আছিল সিও ধেমালিৰ সুৰতেই ক'লে মহাৰাণীৰ অবিহনে মহাৰাজৰ টোপনি ক'ত আহিব এইদৰে হাঁহি ধেমালি কৰি চোফাত বহি আমি কথা পাতি আছিলোঁ বিভিন্ন কথাৰ মহলা চলিছিল ময়ো মুক্তমনে হাঁহিছিলোঁ বহুত দিনৰ মূৰত তাৰ ধেমেলীয়া কথাৰ মাজত টুবি গৈছিলোঁ অচিনাকি আছিল যদিও ৰাহুলৰ ইমান ধেমেলীয়া স্বভাৱে মোক তাৰ প্ৰতি মোহিত কৰিছিল মোৰ বহুত ভাল লাগিছিল তাৰ সংগ কেতিয়ানো হাঁহি ধেমালিৰ মাজেৰে সি আহি মোৰ একদম কাষত বহিলেহি মই একো গমকেই পোৱা নাছিলোঁ সঁচা কথা ক'বলৈ গ'লে মোৰো বহুত ভাল লাগিছিল তাৰপৰশ বাহিৰত এতিয়াও বৰষুণ কিনকিনাই আছিল মাজে মাজে বিজুলীৰ পোহৰে পৰিৱেশটো একদম ৰোমাণ্টিক কৰি তুলিছিল ৰাহুলৰ চকুত মই মোৰ বাবে প্ৰেম দেখিছিলোঁ যেন সিও মোৰ দৰেই অনুভৱ কৰিছে মোৰ এনে লাগিছিল ৰাহুল লাহে লাহে মোৰ ওচৰ চাপি আহিছিল তাৰ স্পৰ্শময় মোৰ শৰীৰত অনুভৱ কৰিছিলোঁ হঠাৎ যেন মোৰ জ্ঞান ঘূৰি আহিছিল মোৰ সংস্কাৰে মোক বাধা দিছিল বিয়াৰ আগত সীমাৰ বাহিৰ হোৱাটো পাপ মোক মোৰ অন্তৰাত্মাই বাৰে বাৰে যেন এনে নকৰিবলৈ আহ্বান জনাইছিল মই ওচাত মাৰি তাৰ হাতৰ পৰা নিজকে আঁতৰাই আনো আৰু তাক কওঁ চোৱা ৰাহুল বিয়াৰ আগতে এইবোৰ কৰাটো পাপ বুলি মই ভাবোঁ কাইলৈ দাদা বৌ আহি পালেহি মই তোমাৰ কথা ক'ম আৰু বৌহঁতে সন্মতি দিলে তুমি দৰা সাজি আহি মোক বিয়া কৰাই লৈ যাবাহি মোৰ কথা শুনি ৰাহুল ওচপ খাই উঠাৰ দৰে উঠিল আৰু মোৰ ফালে কৰুণ দৃষ্টিৰে চাই সি একো কথা নোকোৱাকৈ তাৰ ৰুমলৈ সোমাই যায় মই মালতী বাইক জগাই মোৰ ৰুমত শুৱাই লওঁ আৰু দুৱাৰ লগ কৰি শুবলৈ চেষ্টা কৰোঁ মোৰ টোপনি অহা নাছিল মনৰ ভিতৰতে ৰাহুলক লৈ মই সপোন ৰচিব ধৰিলোঁ এনেকুৱা লাগিছিল যেন মই মোৰ ৰাজকুমাৰ বিচাৰি পাই গ'লোঁ ইমান কম সময়তে সি মোৰ হৃদয়ত ঠাই অধিকাৰ কৰি লৈছিল দাদাবৈয়ে এই সম্বন্ধটো মানি ল'বই মোৰ বিশ্বাস আছে এইবোৰ ভাবি চিন্তি থাকোঁতে কেতিয়ালো মোৰ টোপনি আহিল গমেই পোৱা নাছিলোঁ ৰাতিপুৱা আন দিনাতকৈ মই সোনকালেই শুই উঠোঁ ৰাহুলৰ ৰুমটোৰ দুৱাৰ খোলা আছিল মই ইফালে সিফালে চাই তাক দেখা নাছিলোঁ বাথৰুমত তাক পিন্ধিবলৈ দিয়া দাদাৰ কাপোৰযোৰ ওলমাই থোৱা আছিল ৰাহুলক ক'তো দেখা নাপায় মই মালতীক সুধিলোঁ ৰাহুল ক'ত আছে তাক দেখা নাই যে তাৰ বাবেও চাহ বনা তেতিয়া তাই ক'লে বাইদেউ তেখেত ৰাতিপুৱা ভালদৰে পোহৰ নহওঁতে ইয়াৰ পৰা যায় মোক কৈছিল ৰাতিপুৱা ট্ৰেইন আছে হেনো সেইবাবে সোনকালে যায় মই আপোনাক জগাই দিব খুজিছিলোঁ কিন্তু তেখেতে ক'লে নালাগে জগাব ইমান সোনকালে উঠি কি কৰিব মই আকৌ আহিম বুলি কবা মই তাইৰ কথা শুনি মনতে হাঁহিছিলো সি আহিবই লাগিব কিন্তু সি মোক মাত নিদিয়াকৈ যোৱাৰ বাবে অলপ বেয়া লাগিছিল তাৰ সুবাসে আমাৰ ঘৰখন এতিয়াও আমোল মলাই আছিল মই এখোজ দুখোজ কৰি টিভি ৰুমটোৰ ফালে যাব ধৰোঁ তাৰ লগত বহি বহুত সময় কটাইছিলোঁ ইয়াতে হঠাৎ টেবুলখনত চাৰিফাচ কৰি থোৱা কাগজৰ টুকুৰা এটাৰ ওপৰত বৰ চকু পৰিল মই একে উশাহতে কাগজখনত লিখা কথাবোৰ পঢ়িব ধৰিলোঁ সি লিখিছিল বহুত ডাঙৰ ভুল কৰিবলৈ ওলাইছিলোঁ ভালেই হ'ল তুমি মোক সেই ভুল হোৱাৰ পৰা ৰক্ষা কৰিলা তাৰ বাবে ধন্যবাদ তোমাক লগ নকৰাকৈ যাবলৈ ওলাইছোঁ তাৰ বাবে মোক ক্ষমা কৰি দিবা তেনেতে বেলটো ভাজি উঠিল দাদা বৌ আহি পাইছেহি দাদাই কোৱাৰ দৰে ৰাতিপুৱাতে আহি ঘৰ পায়হি বৌয়ে আহি পায়েই ক'লে মধু সোনকালে গা পা ধুই ৰেডি হ তোক চাবলৈ ল'ৰা ঘৰৰ মানুহ আহিব আজি দাদাবটাৰে মুখত সুখৰ হাঁহি বিৰিঙি আছিল বৌ মোৰ উত্তৰলৈ ৰ'বলৈ সময়ে নাই মই একো ক'বলৈয়ে নাপালোঁ বৌ কিটচেনলৈ সোমাই গৈ কি কি খানা বনাব মালতীক অৰ্ডাৰ দিব ধৰিলে মই মোৰ মনৰ কথা বৌ ক'ম বুলি বৌ পিছে পিছে ঘূৰি ফুৰিছিলোঁ কিন্তু দাদা থকাৰ বাবে কথাটো ক'বলৈ সাহস হোৱা নাছিল মোৰ মই ভাবি পোৱা নাছিলোঁ কেনেকৈ কথাটো ক'ম বৰ আচপোছ কৰি কথাটো ক'বলৈ আৰম্ভ কৰিলোঁ বৌ তোমাৰ মাহীৰ ল'ৰা কালি ইয়ালৈ আহিছিল বৌৱে ক'লে কোন ৰাহুল আহিছিল নেকি কিয় বা আহিছিল সি অকলে আহিছিল নে তাৰ পত্নীও তাৰ লগত আহিছিল মই বৰ কথা শুনি আচৰিত হৈছিলোঁ তাৰমানে ৰাহুল বিবাহিত নেকি বৈ আকৌ সুধিলে সি অকলে আহিছিল নে তাৰ পত্নীও আহিছিল বৰু কথা শুনি মই বজ্ৰপাত পৰা মানুহৰ দৰে ৰৈ আছিলোঁ বৌয়ে আলমাৰীৰ পৰা কাপোৰ উলিয়াই আছিল মোৰ ফালে পিঠি দি তেওঁ মোৰ অৱস্থাটোৰ বিষয়ে একো গম পোৱা নাছিল সেইবাবে মই নিজকে চম্ভালিলৈ লাহেকৈ উত্তৰ দিলোঁ অকলেই আহিছিল মালতীয়ে বহুত ধুনীয়াকৈ খানা বনাই খুৱালে আৰু আজি ৰাতিপুৱাই ট্ৰেইন আছে বুলি আমি শুই নুঠোঁতেই গুচি যায় মই বৰ ধুনীয়াকৈ কথাখিনি লুকুৱাই একেটা উশাহতে উত্তৰটো দি পেলালোঁ এতিয়ানো কি ক'ম বাৰু তাৰ বিষয়ে বৌৱে ক'লে ঠিক আছে মই পাছত তাৰ লগত কথা পাতিম ফোনত তই এতিয়া এইখন শাড়ী পিন্ধি ৰেডি হ আলহী আহি পাবহি এই বুলি কৈ বৌ ৰুমৰ পৰা ওলাই যায় মই বিচনা খণ্ডতে বহি পৰিলোঁ ৰাহুললৈ বহুত খং উঠিছিল মোৰ সি যে বিবাহিত এই কথাটো মোৰ পৰা কিয় লুকোৱালে মোৰ লগত প্ৰেমৰ মিছা অভিনয় কিয় কৰিছিল মই তাৰ কি ক্ষতি কৰিছিলোনো ইমান সপোনৰ সৌধ সজাই সি কিয় মোৰ আৱেগক অপমান কৰিলে মোৰ নিজৰ ওপৰতে বহুত খং উঠিছিল কিয় মই এজন অচিনাকী মানুহক কিমান বিশ্বাস কৰিছিলোঁ যে তাক জীৱনসংগী বনোৱাৰ সপোন দেখি পেলাইছিলোঁ এতিয়াও একো নহ'ব লগা হৈ যোৱা নাই মই নিজক কণ্ট্ৰল কৰাৰ বাবে আজি সম্পূৰ্ণ পবিত্ৰ হৈ আছোঁ এই কথাটো ভাবি মনটো শান্তিৰে ভৰি পৰিছিল মোৰ মই ইয়াৰ পৰা এটা ভাল শিক্ষা পাইছিলোঁ যে কিছুমান মানুহে কেনেকৈ আমাৰ সৰলতাৰ সুযোগ লৈ জীৱন ধ্বংস কৰে গতিকে সহজতে কাকো কেতিয়াও বিশ্বাস কৰিব নালাগে মই এইবোৰ ভাবি চিন্তি কিমান সময় এইদৰে বহি আছিলোঁ নিজেই নাজানো তেনেতে বৌ আহি মোক জুমি চালে মই সেইদৰে বহি থকা দেখি বৌৱে ক'লে আৰে মধু আলহী আহি পালেহি তই ৰেডি হোৱাই নাই যে ড্ৰয়িং ৰুমৰ পৰা আলহীৰ মাত স্পষ্টকৈ শুনিছিলোঁ মই ক'লোঁ হ'লেই বৌ দুই মিনিট ৰ'বা ৰেডি হৈ গৈ আছোঁ এমাহৰ পিছত মোৰ বিয়া হৈ যায় দাদা বৌ বহুত সুখী পিতৃ মাতৃৰ দৰে নিজৰ দায়িত্ব পালন কৰি প্ৰণৱৰ দৰে এজন উপযুক্ত পাত্ৰক মোৰ জীৱনসংগী হিচাপে নিৰ্বাচন কৰি বন্ধু বান্ধৱীসকল কাহিনীটো শুনি কেনেকুৱা পালে কমেণ্টত জনাব আৰু ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আকৌ এটা নতুন কাহিনীৰ সৈতে লগ পাম ধন্যবাদ